গতিকে আমি আজি অনলাইন ক্লাসটো আৰম্ভ কৰোঁ। আজিৰ ক্লাসটো আমি আৰম্ভ কৰিম, প্ৰশ্ন উত্তৰ আমি লম, পাঠ নম্বৰ 6ৰ প্ৰশ্ন উত্তৰ লম। চাই আসাম কি এক পহচান, এই হল পাঠৰ নাম। এই পাঠৰ আমি প্ৰশ্ন উত্তৰ আজি চাম। এই প্ৰশ্ন উত্তৰ আমি যোৱাকালি কেইটামান প্ৰশ্ন আমি কৰিছিলোঁ, এই প্ৰশ্ন উত্তৰ আমি শেষ কৰিলোঁ। শেষ কৰাৰ পাছত এইখিনি আমি কৰিলোঁ যোৱাকালি। প্ৰশ্ন নম্বৰ 3, টিপনীয়া লিখক। প্ৰশ্ন নম্বৰ 3, টিপনীয়া লিখক। ক ঝুমুৰ, খ বিহু, গ বাগৰুম্বা। এই তিনিটা প্ৰশ্ন দিয়া আছে। এই তিনিটা হেৰি ত্যোহাৰৰ নাম, এইটো এটা ত্যোহাৰৰ নাম হয়, এইটো এটা নৃত্যৰ নাম হয়, নৃত্য হয়, ত্যোহাৰৰ নাম হয়। গতিকে এই নৃত্যৰ বিষয়ত আমাক লিখিব লাগে, কেইটামান শব্দ আমি আমাক লিখিব লাগে, বাক্য আমাক লিখিব লাগে, ইয়াৰ বিষয়ে লিখিব, টিপ্পনী মানে ইয়াৰ বিষয়ে লিখিব লাগে। গতিকে আমি আৰম্ভ কৰোঁ ঝুমুৰ। প্ৰথমে ঝুমুৰ তোমালোকে সকলোৱে জানা, ঝুমুৰ কাক কোৱা হয় আৰু ঝুমুৰ হেৰি পৰম্পৰাগত পৰা চলি অহা এটা নৃত্য আমি আমি জানো। এইটো এটা আদিবাসী জনজাতীয়ৰ এটা পৰম্পৰাগত চলিয়া ৰূপে চলি অহা, চাহ বিকিৎসাত চলি অহা এটা ত্যোহাৰ, ত্যোহাৰৰ নাম, এইটো এটা নৃত্যৰ নাম। ইয়াৰ নৃত্য পৰম্পৰাগত ৰূপে চাহ বাগিচা কে লোককে বীচ মে হতে হে, ইয়াৰ নৃত্য কো পৰম পূজা মে পালন কিয়া গয়া যাতা হে। এইটো নৃত্য এটা পৰম পূজা, এইটো পূজনীয় এটা বস্তুটো, এটা পূজা স্বৰূপে আমি এইটো নৃত্য আমি পালন কৰোঁ। সেই নৃত্যটো যেতিয়া তেতিয়া আমি নকৰোঁ, আমি এটা মানে কিবা এটা ত্যোহাৰ হলে আমি কৰোঁ এইটো নৃত্য, মানে আদিবাসী আদিবাসী জনজাতিয়ে কৰে। ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰণে কে পহলে ৰাত সে লেকৰ ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰণে কে পহলে ৰাত সে লেকৰ 11 কুমাৰী লড়কিয়া নে ব্ৰত পালন কৰতি হে। ঝুমুৰ নৃত্য যোনদিনা হব সেইদিনাৰ আগদিনাখন ৰাতি, প্ৰথম ৰাতিটো 11 জনী ছোৱালী কুমাৰী, কুমাৰী যাৰ হেৰি এনেকৈ আমি যোনটো তুলনি বিয়া বুলি কওঁ, যাৰ তুলনি বিয়া হোৱা নাই, এনেকুৱা ছোৱালীগৰাকীয়ে কুঁৱাৰী বুলি কয়। এইটো কুঁৱাৰী ছোৱালীয়ে কি কৰে, ব্ৰত লয়, ব্ৰত লয় আৰু ব্ৰত ধৰে। তাৰপিছত ইচকে বাদ পৰম পূজা কে দিন নৃত্য প্ৰদৰ্শন কৰি ব্ৰত ধৰ দিয়ে। তাৰপিছত এই পৰম পূজা দিনত, যোনটো দিনত পূজা হয়, এওঁলোকৰ যোনটো দিনত পৰম পূজা হয়, সেই দিনত নৃত্য প্ৰদৰ্শন কৰে, এই ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰে আৰু এই ব্ৰতটো ভাঙি পেলায়। তাৰপিছত তাৰমানে তাৰপিছত ভাত খাব পাৰে, তাৰমানে সেই ৰাতিৰ পৰা সন্ধিয়ালৈ সিহঁতি ভাত নাখায়। এই ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰাৰ পাছতহে তাৰপিছত সিহঁতি ব্ৰতটো ভাঙি লয়, তাৰপিছত সিহঁতি ভাত খাব পাৰে, এনেকুৱা ধৰণৰ। খ বিহু, এতিয়া বিহু কি বস্তু? বিহু আসাম কা জাতীয় উৎসৱ, এইটো এটা জাতীয় উৎসৱ, আমাৰ অসমৰ জাতীয় উৎসৱৰ নাম। ইচ উৎসৱক জাতীয় উৎসৱ ভি কহা যাতা হে, এইটো উৎসৱক জাতীয় উৎসৱ বুলি কওঁ। ইয়াৰ এক সামূহিক নৃত্য হে, এইটো এটা সামূহিক ভাৱে আমি কৰি থকা এটা নৃত্য। আমি সকলোৱে, আমি সমাজৰ মানুহগৰাকী আমি লগ হৈ, একেলগ হৈ আমি সেই নৃত্যখন আমি প্ৰদৰ্শন কৰোঁ। সবেই অসমীয়া অসমীয়া লোক ইয়াৰ উৎসৱ ধুমধাম সে মানাতে। তো সকলো অসমীয়া লোকসকল এই উৎসৱ বহুত ধুমধাম, মানে বহুত মানে ডাঙৰকে মানে ভালদৰে সিহঁতি পালন কৰে, এনেকে বুলি কৈছে। ইয়া এক কৃষি প্ৰধান উৎসৱ, এইটো কৃষি প্ৰধান উৎসৱ, এইটো মানে কৃষিৰ লগত জড়িত। ধান কটা পাছত আৰু ধান কটা আগমুহূৰ্তত এই উৎসৱটো পালন কৰা হয়। বিহু তিনি প্ৰকাৰ কি হতে, তিনি প্ৰকাৰৰ বিহু থাকে, তোমালোকে সকলোৱে জানা, যদি নাজানা তেতিয়া শুনা কি কি হয়। কঙালী বিহু এটা, তাৰপিছত ভোগালী বিহু, তাৰপিছত ৰঙালী বিহু, এই তিনি ধৰণৰ বিহু থাকে। গতিকে বেছি বহলাই কৰি আমি ইয়াত লিখিব দৰকাৰ নাই, সিমানটো লিখিলে আমি আমাৰ কাৰণে চাফিচিয়েণ্ট। ক বাগৰুম্বা, এতিয়া বাগৰুম্বা কোনটো উৎসৱৰ নাম, কোনটো নৃত্যৰ নাম? বড়ো জাতিক এক প্ৰচলিত নৃত্য কলা, বাগৰুম্বা এটা বড়ো জনজাতীয়ৰ এটা প্ৰচলিত নৃত্য কলাৰ নাম। অসমীয়া জাতি কা বিহু যি তৰ মনা যাতা হয় ঠিক উচিত বড়ো জাতি কবি বাগৰুম্বা অতি প্ৰিয়। অসমীয়া জাতিবোৰে যেনেকুৱা কৰি বিহু নৃত্য বিহু উৎসৱ পালন কৰে, ঠিক তেনেদৰে বড়ো জনজাতিসকল মাজতো সিহঁতিও তেনেকৈ কৰি
हेतर निजर उत्सव पालन करे हे उत्सव उत्सवर नाम होइसे बागरुम्बा हेतर कारणे एतु बागरुम्बा नृत्य बागरुम्बा उत्सव अति प्रिय उन लोगों ने बैसाख महीने में पालन किए जाते हैं ए उत्सव खन बैसाख महीना बैसाखर महीना माहत पालन करा है इस नृत्य में युवक एवं युवती के बीच प्रदर्शन होती है एक नृत्य की है युवक युवक गराकी और युवती गराकी प्रदर्शन करे यह नृत्य में बांसुरी मृदंग पेपा आदि वाद्य यंत्र है बांसुरी मृदंग पेपा ए वाद्य यंत्र भी लगे हम व्यवहार करूं यह नृत्य बड़ो समाज में युवक युवतियों के मन में आनंद उल्लास भर देती है आरो ए नृत्य बड़ो समाज जी युवक और युवती आसे हे तो मन एटा उल्लास माने प्रदान करे तार पिसत आमी प्रश्न नंबर 4 टू साउ प्रश्न नंबर 4 एटा हे स्वत मालुगे प्रश्न केने के करी दिया आसे निम्नलिखित अवतरण को पढ़ने पढ़कर नीचे गए दिए गए प्रश्न का उत्तर दो यात एटा तुम लोग एटा गद्य दिया आसे यात गद्य बोले को है एटा माने एटा अंक दिया आसे कोनो एटा कहानी निस्ना एटा মানে অংক এটা দিয়া আছে প্যারাগ্রাফ এটা দিয়া আছে সেই প্যারাগ্রাফ তোমালোকে পড়িব লাগিব প্রথমে তাৰপিছত পঢ়া পাছত তোমালোকে বুজিব লাগিব বুজা পাছত ইয়াৰ তলত কেইটামান প্ৰশ্ন দিয়া আছে চোৱা তলত ক খ গ ঘ বুলি চাৰিটামান প্ৰশ্ন দিয়া আছে এই প্ৰশ্নৰ উত্তৰখিনি তোমালোকে লিখিব লাগিব ঠিক আছে তো প্ৰথমে আমি পঢ়ি এই প্যারাগ্রাফখন পঢ়ি আমি অলপ বুজিবলৈ চেষ্টা কৰিম তাৰপিছত সেই প্ৰশ্নৰ উত্তৰখিনি আমি বিচাৰিবলৈ চেষ্টা কৰিম প্ৰথমে চোৱা भारत सरकार द्वारा मोर को राष्ट्रीय पक्षी की मान्यता प्रदान किया जाना भारतीय संस्कृति एवं परंपरा के अनुकूल ही है रंग बिरंगी यह पक्षी हमारे राष्ट्रीय जीवन की विविधता के सर्वथा उपयुक्त भी है इस पक्षी की देखभाल पालन पोषण तथा इसकी नस्ल को कायम रखना प्रत्येक भारतीय नागरिक का कर्तव्य है यदि कोई व्यक्ति इस पक्षी के प्रति निर्दयता का व्यवहार करता दिखाई दे तो हर भारतीय का यह धर्म है कि वो उसे ऐसा करने से रोके राष्ट्रीय पक्षी के होने के नाते इस पक्षी को अधिक सम्मान एवं आदर प्रदान करना चाहिए और हर प्रकार से इसकी सुरक्षा का प्रयत्न करना चाहिए अब यह करोड़ों भारतीय आकांक्षाओं भावनाओं और सदिच्छाओं का प्रतीक बन गया है गति के भारत सरकार द्वारा मोर मोर राष्ट्रीय पक्षी घोषणा करा हुई আৰু এই ভাৰতীয় মানুহ গৰাকীয়ে এওঁক এটা সংস্কৃতি আৰু পৰম্পৰা নিচিনা এটা ভাৱে ৰং বিৰংগী এই যে বিভিন্ন ধৰণৰ ৰঙৰ পক্ষী আমাৰ ৰাষ্ট্ৰীয় জীৱনত এটা বিবিধতা এটা মানে উপযুক্ত হয় ইছ পক্ষী কি দেখভাল এই পক্ষী যোনটো আছে এই পক্ষী যোনটো আছে এই পক্ষীৰ দেখভাল আমি কৰিব লাগে চোৱা চিতা কৰিব লাগে পালন পোষণ কৰিব লাগে আৰু আমি ইয়াক ভালকৈ পুহিব লাগে আৰু ইয়াৰ নস্লটো যোনটো আছে নস্ল বুলি কয় যে যোনটো হ্যাঁ ইয়াৰ জাতি এই জাতিটো আমি মানে কায়েম কৰি ৰাখিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ চেষ্টা চলাই থাকিব লাগে আৰু এইটো আমাৰ ভাৰতীয় নাগৰিক হোৱাৰ পাছত আমাৰ এটা কৰ্তব্য ভাৰতীয় নাগৰিক হিচাপে আমাৰ এইটো এটা কৰ্তব্য যদি আমি যদি কোনোবা ব্যক্তিগৰাকীয়ে এই পক্ষী কিবা এটা নিৰ্দয়তা ব্যৱহাৰ কৰে আর যদি আমি দেখি পাওঁ যে কোনোবা এজনে বা এজনীয়ে এওঁক এই পক্ষীক কিবা এটা দুৰ্ব্যৱহাৰ কৰি আছে নিৰ্দয়াৰ ব্যৱহাৰ কৰি আছে মাৰি আছে বা পিটি আছে বা মানে কিবা হত্যা কৰি আছে তেনে ধৰণৰ হেৰিত পৰিপ্ৰেক্ষিত তোমালোকে কি কৰিব লাগিব আমি এটা ভাৰতীয় নাগৰিক হিচাপে আমি কি কৰিব লাগিব এইজন মানুহক ৰখাব লাগিব যে কৰিব দিব কাৰণে হাক কৰিব হাক দিব লাগিব সিহঁতক মানে হেৰি কৰিব লাগিব ৰখাব লাগিব আমি ৰাষ্ট্ৰীয় পক্ষী কাৰণ এইটো আমাৰ ৰাষ্ট্ৰীয় পক্ষী ৰাষ্ট্ৰীয় পক্ষী হোৱাৰ বাবে এই পক্ষীটো আমি বেছিকৈ আমি সন্মান আৰু আদৰ প্ৰদান কৰিব লাগে আৰু ইয়াৰ সুৰক্ষাৰ কাৰণে আমি প্ৰত্নশীল হৈ থাকিব লাগে কৰোৰ কৰোৰ কোটি কোটি ভাৰতীয়ৰ আকাংক্ষা ভাৱনাৰ এইটো এটা প্ৰতীক গতিকে এইটো আমাৰ ৰাষ্ট্ৰীয় পক্ষী গতিকে আমি অলপ সন্মান প্ৰদান কৰিব লাগিব তো এইটো আছিলে আমাৰ পেৰাগ্ৰাফ তুমি বুজি পালা গতিকে আমি চাওঁ এতিয়া প্ৰশ্ন উত্তৰটো আমি কেনেকৈ কৰিব লাগে এই প্ৰশ্ন উত্তৰ তলত দিয়া আছে এই প্ৰশ্ন উত্তৰখিনি তোমালোকে কেনেকৈ কৰি উত্তৰখিনি লিখিব লাগে এইটো তোমালোকে চোৱা ক উপযুক্ত গদ্যাংশ এক উচিত শীৰ্ষক দিয়ক উপযুক্ত যোনটো গদ্যাংশ ওপৰত তোমালোকে পঢ়িলা এই গদ্যাংশৰ এটা শীৰ্ষক তোমালোকে দিব লাগিব শীৰ্ষক মানে তোমালোকে জানা যে শীৰ্ষকৰ মানে কি হ'ল অৰ্থ কি হ'ল শীৰ্ষক মানে টাইটেল এই শীৰ্ষকটো তোমালোকে কেনেকুৱা হ'ব যেনিবা
শীর্ষক তো তোমালে ধন্যবাদ দিলা রাষ্ট্রীয় পক্ষী, হ্যাঁ রাষ্ট্রীয় পক্ষী বিষয়ত আছে, গতি তোমালে শীর্ষক দিলা, টাইটেল দিলা রাষ্ট্রীয় পক্ষী, হল যে নহলে তোমালে এনে দিব পারা ভারত কা রাষ্ট্রীয় পক্ষী মোর, এনে দিব পারা, বা মোর হামারা রাষ্ট্রীয় পক্ষী এনে দিব পারা, হ্যাঁ হামারা ধর্ম রাষ্ট্র পক্ষী কি সেবা এনে দিব পারা, গতি বিভিন্ন ধরনের তোমালে যোনটো ঠিক লাগে তোমালোকক সেইটো তোমালোকে দিব পারা। ঠিক আছে, আমি নেক্সট প্রশ্নলৈ যাওঁ। হামারা রাষ্ট্রীয় পক্ষী কিয়া হয়, খ নম্বর, হামারা রাষ্ট্রীয় পক্ষী মোর হে, গতি এই প্রশ্নের উত্তর হল হামারা রাষ্ট্রীয় পক্ষী মোর হে। গ নম্বর প্রশ্ন, রাষ্ট্রীয় পক্ষী কে প্রতি ভারতীয় নাগরিক কা কিয়া কর্তব্য হে, এই প্রশ্ন উত্তর তো হব রাষ্ট্রীয় পক্ষী কে প্রতি ভারতীয় নাগরিক কা কর্তব্য হে ইস পক্ষী কো দেখভাল, ইস পক্ষী কো হই বসে, ইস পক্ষী কি হব, ইস পক্ষী কি দেখভাল, হ্যাঁ পালন পোষণ তথা ইসকি নস্ল কো কায়েম রাখনা, হুম তো হেতু হব প্রশ্ন উত্তর। ইয়ার পিছর প্রশ্ন তো সাম, কিয়া ধর্ম হে, হর ভারতীয় কা কিয়া ধর্ম হে, तो एक प्रश्न उत्तर हो, हर भारतीय का धर्म है सभी प्राणियों को प्यार करना, हर भारतीय का धर्म है सभी प्राणियों को प्यार करना, है ना, एक प्रश्न उत्तर देने के लिए प्रत्येक भारतीय और एटा धर्म जे सकलो जिमान प्राणी आसे सकलो प्राणी आमी मरम करी मरम सेनेरे सेनेरे आमी राखिम पुहिम हेतुए आमार कर्तव्य, हैं कोनो प्राणी আমি কষ্ট দিব না লাগে, হুম হয়তো এটা এটা কুকুর হব পারে, হয়তো এটা এটা মেকুরি হব পারে, পক্ষী হব পারে, যে কোনো এটা অকল মোৰ কথা বুলি কোৱা নাই, সকলো প্ৰাণীৰ ৰক্ষা এটো আমাৰ প্ৰথম ধৰ্ম হব লাগে। ঠিক আছে, ইয়াৰ পিছত প্ৰশ্নটো চাওঁ আমি, অনেক শব্দকে এক শব্দ লিখো, ইয়াত কেইটামান শব্দবোৰ দিয়া আছে মানে এটা বাক্য দিয়া আছে, এই বাক্যটো তোমালোকে পঢ়িবা, এই পঢ়াৰ পাছত তোমালোকে ইয়ার এটা শব্দর এটা উত্তর দিব তোমার, যে দেবা ক যো খেত মে কাম করতা হে তা কি কোয়া হয়, খেতিয়ক নয়, খেতিয়ক অসমিয়াত কম, হ্যাঁ অসমিয়া মে হামলোগ খেতিয়ক বলতে হ্যাঁ, উসকো হিন্দি মে কিয়া বলা যাতা হ্যাঁ, হিন্দি মে উসে কিসান বলা যাতা হ্যাঁ, কিসান কিসান সহি হোগা, চৌরাহা চৌরাহা বলি কোয়া হয়, চার রাহো কা সঙ্গম স্থল চৌরাহা, জিসে দেখা না যা সকে যাকে আমি চাব নোৱাৰো, অদৃশ্য অদৃশ্য যিছে দেখা না যা সকে উসে অদৃশ্য কহা যাতা হয়, ঠিক কই বাত নেই, ঘ যিছে পিয়া যা সকে পিয়ে পিয়ে বুলি কয়, পিয়ে তো প্রথম কোশ্চেনর আনসার হব যো খেত মে কাম করতা হয় কিষান, খ চার রাহ কা সঙ্গম স্থল চৌরাহা, গ যিছে দেখা না যা সকে অদৃশ্য, ঘ যিছে পিয়া যা সকে পিয়ে পিয়ে, গতিকে আমি নেক্সট প্রশ্ন যাও, প্রশ্ন নম্বর দুই, আও জানে হ্যাঁ সংজ্ঞা কে বারে মে ইস প্রশ্ন মে দিয়া গয়া হ্যাঁ, তুমি ঠিক সে শুননা, ইসকো শব্দ কা মতলব হতা হ্যাঁ, জো কিসি জাতি ব্যক্তি স্থান বস্তু আর আদি গুণ আদি কে নাম কা বোধ হো উসে হাম সংজ্ঞা কাতে, যে কোনো একটা নাম আমি যেতিয়াও কম যেতিয়া যেনেকা যেনেবা হল ব্যক্তিগরাকীর নাম, হ্যাঁ ব্যক্তিগৰাকীৰ নাম হল, স্থানৰ নাম হল, বস্তুৰ নাম, যিকোনো নাম হলে তাক আমি ব্যক্তিবাচক তাক আমি সংজ্ঞা বুলি কওঁ, হুম তাক আমি সংজ্ঞা বুলি কওঁ, ব্যক্তিৰ নাম, স্থানৰ নাম, বস্তুৰ নাম, গুণৰ নাম, যিকোনো নাম, নামক আমি সংজ্ঞা, নাম মানে সংজ্ঞা, মূলত তিনিটা তিনি প্ৰকাৰৰ সংজ্ঞা থাকে, হুম হিন্দী ব্যাকৰণত কেই প্ৰকাৰৰ থাকে, তিনি প্ৰকাৰৰ সংজ্ঞা থাকে, মূলত তিন ভেদ হে, जैसे व्यक्तिवाचक संज्ञा, जातिवाचक संज्ञा और भाववाचक संज्ञा, तीन तीन ही प्रकार संज्ञा थके, व्यक्तिवाचक संज्ञा, जातिवाचक संज्ञा, भाववाचक संज्ञा, इतने व्यक्तिवाचक संज्ञा तो की क व्यक्तिवाचक संज्ञा जिस शब्द जिस संज्ञा संज्ञा शब्द से किसी विशेष व्यक्ति स्थान अथवा प्राणी का बोध होता है उसे व्यक्तिवाचक संज्ञा कहते हैं, जो दो संज्ञा शब्दों पर उनका विशेष मनोर কোনোবা বিশেষ ব্যক্তিগৰাকীৰ নাম আমি বোধ কৰোঁ, স্থানৰ নাম অথবা কোনোবা এটা প্ৰাণীৰ নাম আমি কওঁ, এনেকুৱা শব্দবোৰক ব্যক্তিবাচক
संज्ञा क्या है फॉर एग्जाम्पल उदाहरण स्वरूप एक डॉक्टर राजेंद्र प्रसाद जी भारत के प्रथम राष्ट्रपति थे। तेजपुर प्रसिद्ध शहर है। डॉक्टर राजेंद्र प्रसाद जी भारत के प्रथम राष्ट्रपति थे। गति के डॉक्टर राजेंद्र प्रसाद की हल विशेष व्यक्ति गराकी रहना गति के राजेंद्र प्रसाद हल एट व्यक्तिवाचक संज्ञा ठीक तेनेदरे तेजपुर प्रसिद्ध शहर तेजपुर तेजपुर हल आम व्यक्तिवाचक संज्ञा कारण ये विशेष स्थान नाम ठीक तेनेदरे किसान जेगार नाम जेनेबा गुवाहाटी हल गति के सरी गुवाहाटी तेजपुर न्यू दिल्ली ये गोटे सहर नाम गति के विशेष स्थान नाम गति के व्यक्तिवाचक संज्ञा क्या है ऊपर के वाक्य में रेखांकित शब्द को किसी व्यक्ति स्थान का नाम बोध कराते हैं अतः यह व्यक्तिवाचक संज्ञा शब्द है। तुम अपनी ओर से व्यक्तिवाचक संज्ञा के और दो उदाहरण लिखो आरो दुटा उदाहरण दिया एने के बोली कहे तो गति के तुम लोग कब पारा निकी व्यक्तिवाचक संज्ञा उदाहरण दी पारा क्या सुन जिको शब्द जो मानुर नाम जुड़ित आसे मानुर नाम लिखा आसे कुनबा जेगार नाम लिखा आसे स्थान नाम विशेष स्थान नाम तक आम व्यक्तिवाचक संज्ञा कहूँ जेने वाक्य डॉक्टर राजेंद्र प्रसाद जी भारत के प्रथम राष्ट्रपति थे यू वाक्य हम डॉक्टर राजेंद्र प्रसाद हम व्यक्तिवाचक संज्ञा ठीक तेने तेजपुर प्रसिद्ध शहर तेजपुर हम यू विशेष स्थान गति के व्यक्तिवाचक संज्ञा ख जातिवाचक संज्ञा ये जातिवाचक संज्ञा क्या कह जिस संज्ञा सबसे किसी प्राणी अथवा वस्तु की जाति का बोध होता है उसे जातिवाचक संज्ञा कहते हैं। जैसे गाय घास खाती है घोड़ा तेज दौड़ सकता है सोना कीमती धातु है जुन्टु शब्द जुन्टु संज्ञा शब्द जर पर आम क्या प्राणी नाम वस्तुर नाम आम बोध है धरण शब्दबूरक आम जातिवाचक संज्ञा कौन जेने गाय गाय घास खाती है तो गाय हल एट जतियों नाम प्राणियों नाम प्राणियों जतियों नाम बोध कर गाय बुली आम तुम अभिजित गाय सुमन गाय बुली नक गाय बुली कले गोटे विश्व जी गाय आकलो बुझा गति के गाय हल एट जातिवाचक संज्ञा घोड़ा घोड़ा बुली कले कार घोड़ा मोर घोड़ा ना तुम घोड़ा यू नुबुझा घोड़ा बुली कहते साधारण घोड़ा तेज दौड़ सकता है तमें सको विश्व जी घोड़ा आज सकुके क्या सकुके दौर पारे सोना किमती धातु है सोना सोना बस्तुर नाम खून एट बस्तुर नाम हेटो एट जाति बोध कराए जैसे आम खून बुली कौ तुम माये जो खून पिंधि आसे गलत हेटो खून नुबुझा खून बुली क्या लगे विश्व जी खून आसे सको खून बोध कराए गति जातियों नाम ठीक है तपस जाऊँ भाववाचक संज्ञा जिस संज्ञा सबसे भाव गुण दशा अथवा कार्य का बोध होता है उसे भाववाचक संज्ञा कहते हैं। जुन्टु संज्ञा शब्द पर कुनबा एटा भाव कुनबा एटा भाव निजर भाव भावना गुण काबार गुण दशा स्थिति कार्य एबिलागर बोध है हेटु शब्दबूरक आम भाववाचक संज्ञा बुली कौ इत चुआ भाववाचक संज्ञा कुन कुन शब्द जुड़ित है चुआ एक नम्बर चोरी करना पाप है चोरी टू हल एट कार्य चोरी हल एट गुण मान ना गुण मान बेहद गुण चोरी हल एट बेहद गुण गति के गुणर नाम गति के भाववाचक संज्ञा दु नम्बर चुना फूलों में खुशबू होती है ये खुशबू हल भाववाचक संज्ञा केले हल कारण हेटा गुणर नाम फुलर एट गुण थके कि गुण थके फुलर फुलर गुण थके खुशबू तमाम गुंध भल गुंध पा गति के गुण गति के खुशबू शब्द तो हल एट भाववाचक संज्ञा तैरना अच्छा व्यायाम है तैरना अच्छा व्यायाम है तैरना तैरना मानने हाथुरा तो आम तैरना कह हिंदी गति के तैरना तो कि हल ये कार्य हल है ना ये कार्य गति के तैरना शब्द तो हल भाववाचक संज्ञा नेक्स्ट प्रश्न ले जाओ असम के किन्हीं 10 चाय बगीचे चुन लो और ये किन किन जिलों में स्थित है इस पर एक ब्यौरा प्रस्तुत करो असमर कौन कौन चाय बगीचा आसे कत कत आसे 10टा चाय बगीचार नाम तुम लोग लिखा आने के लिए गति के चालू 10टा चाह बगीचार नाम एने बुढ़ई चाह बगान यू विश्वनाथ विश्वनाथ डिस्ट्रिक्ट आसे विश्वनाथ जिला आसे मनाबारी चाय बगान यू विश्वनाथ डिस्ट्रिक्ट आसे डफलागर चाय बगान
হেতু বিশ্বনাথ ডিস্ট্রিক্টত আছে। তালাব চায় বাগান তিনচুকীয়া ডিস্ট্রিক্টত আছে। গহপুর চায় বাগিচা বিশ্বনাথ জেলাত আছে। ধুমনি চায় বাগিচা বক্সা ডিস্ট্রিক্টত আছে। কুচাং চায় বাগিচা তিনচুকীয়া জেলাত আছে। ছাবুয়া চায় বাগিচা তিনচুকীয়া জেলাত আছে। ফিলবাড়ি চায় বাগিচা তিনচুকীয়া জেলাত আছে। বদলা ভেটা চায় বাগিচা তিনচুকীয়া জেলাত আছে। গতি এইবর হল আমার লিস্ট নাম চাহ বাগিচার নাম। ঠিক আছে, মই আগর নেক্সট প্রশ্নলে যাও। 2 নম্বর প্রশ্ন, চায় বাগিচা কে আধার পর নির্মিত কিছু এক অসমিয়া ফিল্ম কো ধ্যান মে রখকর নিচে দিয়ে গয়ে তথ্য কি জানকারী প্রস্তুত কর। এটা ইয়াত কোয়া হয়েছে যে চাহ বাগিচার উপর আধারিত একটা ফিল্মর অসমীয় ফিল্মর নাম কোয়া এনে বলি করেছে, যোনটো ফিল্ম চাহ বাগিচার উপর নির্মিত হয়েছিল, আধারিত হয়েছিল আর নির্মিত হয়েছিল। আর এই ফিল্মর নামটো তোমাকে কব লাগিব, অসমীয়া ফিল্ম হব লাগিব, হিন্দি ফিল্ম হব নালাগে বা বেলেগ ভাষার ফিল্ম হব নালাগে, অসমীয়া ফিল্মর নাম তোমাকে কব লাগিব। অকল ফিল্মর নাম নয়, সংগীতকারৰ নামও কব লাগিব, নির্দেশকৰ নাম, কাহিনীকারৰ নাম। ঠিক আছে, গতি আমি চাও এইটো ফিল্মর নাম কি। ফিল্ম কা নাম চমেলি মেম সাহাব, তোমালোকে কেতিয়াবা সময় পালে চাবা, এইটো বহুত ভাল ফিল্ম, ডক্টর ভূপেন হাজারিকা দেব আছে ইয়াত। সংগীতকারকে নাম সংগীত কোনে দিছিলে, ডাক্তার ভূপেন হাজারিকা দিছিলে। নির্দেশক নাম নির্দেশক কোন আছিলে, ডাক্তার ভূপেন হাজারিকাই আছিল নির্দেশক, এওঁ ফিল্মর এক্টর, এওঁই আছিলে, এক্টিংও করেছিলে, এওঁই সংগীতকারও আছিলে আর নির্দেশকও আছিলে। কাহিনীকার কোন আছিলে, কাহিনী কার কার নাম, বিনোদ চৌধুরী, বিনোদ চৌধুরীয়ে এই কাহিনী লিখেছিল। গতি তোমালোকে গম পালা যে আমার চাহ বাগিচার উপরতো আমার অসমর ফিল্ম জগত ফিল্ম হয়েছে আর এই ফিল্মর নাম হয়েছে চমেলি মেম সাহা। গতি তোমালোকে গম পালা এই পাঠটো শেষ হল, আজি আমি সামৰিলো এই পাঠখন আজি। ইয়ার পিছত আমি নেক্সট চ্যাপ্টারত, নেক্সট চ্যাপ্টার আছে আমার হাতত, পার্ট 7 হার কি জিত, এই পাঠখন আমি চাম নেক্সট ক্লাসত। আমি পরহি দিনা আমি যেতিয়া লগ পাম তেতিয়া আমি এই পাঠখন আমি পড়িম। তো তেতিয়ালৈকে সকলো লগত মই বিদায় লৈছো। তোমালোকে ভালদরে পড়ি থাকিবা ঘরত, সময়টো এনে নষ্ট নকৰিবা, সময়টো ভালকে তোমালোকে হেৰি কৰি উপলব্ধি কৰি তোমালোকে ভালকে পঢ়িবা, আৰু কিবা এটা সমস্যা হলে মোক জনাবা।